প্ৰতিটো লোকসভা নিৰ্বাচনতে যেন আবিৰ্ভাৱ হোৱা বিশেষকৈ সংবাদ মাধ্যমৰ এটা চিনাকি নাম লক্ষীচৰণ সাৱাসী। এইবাৰো যেন ব্যতিক্ৰম হোৱা নাই। পূৰ্বে বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা তেতিয়াৰ সাংসদ সৰ্বানন্দ সোণোৱাল আৰু পৱন সিং ঘাটৰ বিৰুদ্ধে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা সাৱাসীয়ে এইবাৰ চতুৰ্থবাৰৰ বাবে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। কোনোটো ৰাজনৈতিক দল, চৰকাৰ আৰু সাংসদে হেনো ৰাইজৰ কাম কৰা নাই, সেইবাবে হেনো তেওঁৰ মনত দুখ। গতিকে তেওঁ নিৰ্বাচন খেলিছে। ধন্যবাদ থাকিল মোৰ ৰাইজৰ ওপৰত। ৰাইজৰ ওপৰত মই ভৰসা কৰি কৈছোঁ, মোৰ বহুত আশা আছে ৰাইজৰ ওপৰত কাম কৰি যাবলৈ, কিন্তু এইবোৰ কামকেইটা হোৱা নাই ৰাইজৰ কাৰণে। সেইটো কাৰণে মই বহুত চিন্তাত পৰি গ'লোঁ। আৰু এই ৰাস্তা পদূলি আমাৰ নাদুৱা চাটিং অকলেণ্ড, সেই ৰাস্তাটো ভালকৈ বনাই দিম চি এমে কৈছিলে, সেইটোও নহ'ল। ৰামেশ্বৰ তেলী ছাৰেও ক'লে যে ভালকৈ বনাই দিম সাৱাসী, সেইকেইটা বনাই নিদিলে। সেইকাৰণে ৰাইজে সদায় মাত মাতে, সেইটো কাৰণে মই চিন্তা কৰিছোঁ। যেনেকৈ ৰামেশ্বৰ তেলী ছাৰ আছে, সেই নিচিনা ময়ো মানে নিৰ্দলীয় পাৰ্টি থিয় হৈ ঝাৰখণ্ড মুক্তি মৰ্চা হৈ ভোট জিকি মানে মই ৰাইজৰ কাম ভালকৈ কৰি যাম বুলি মই ধাৰণা এটা আছে। ৰাস্তা পদূলি ভালকৈ বনাই যাম, নামঘৰ, স্কুল, এইকেইটাইতো মোৰ কাম কৰিবলৈ। ঋণ লৈ হ'লেও মনোনয়ন আগবঢ়াইছে। কি কংগ্ৰেছ, কি বিজেপি, সকলোৱে কেৱল প্ৰতাৰণা কৰিছে। কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী পৃথিৱী মাঝি আৰু মুখ্যমন্ত্ৰীৰ বিষয়ে কি ক'লে শুনক এওঁৰ মুখেৰে। কংগ্ৰেছ চৰকাৰটো একদমেই ঘুমাই গৈছিল আগতেই, একো কাম কৰা নাই। কি কাম কৰি, ৰাস্তা পদূলি একো কৰা নাই। বিজেপি অলপ হ'লেও ঘাটোৱাৰে জিকিলে নকৰে, কাম একো নকৰে। আৰু যে ঘাটোৱাৰে নিজিকে নহয়, যিমান ক'লোঁ, যেতিয়া মই মাজি ছাৰ ওচৰত গৈছিলোঁ তেতিয়া মাজি ছাৰক ক'লোঁ, ছাৰ যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে চি এম জিতা আগ মুহূৰ্তত, তেতিয়া ক'লোঁ যে মই ছাৰ আপুনি আমাৰ ৰমৰীয়া ফালে নাযায় কি এইবাৰ নাই, এনেকৈ হাঁহি দিলে। হাঁহি মাজি ছাৰে কি কৈছে, লক্ষীচৰণ বোলে সিংহ কি নিগনিৰ খবৰ থয় নেকি, আমাৰ থানত বহি সি মানে চি এম জিকিছেতো সৰ্বানন্দ সোণোৱাল ছাৰে, মোৰ চোতালত মই মেজুৰ পাইখত এনেকৈ ঢুকনি মাৰিছে, মোৰ মাইকী মানুহ তেতিয়া সি মুখ্যমন্ত্ৰী জিকিছে, কিন্তু আজি মোক পাহৰি গ'ল ছাৰে। কিন্তু সেইটো চোতালত আজি ফুলে কৈছে যে এইবাৰ আমি বাই ইলেকশ্যন জিকিম, আমি জিকিয়ে এৰিম বোলে। সেইটো কাৰণে নমিনেশ্যন ভৰিবই লাগিব, ফুল লাগিলে আমি যেনেকৈ হ'লেও মানে পইচা গোটাই মেলি য'ৰ ত'ৰ পৰা খুজি হ'লেও আমি মানে ঋণ ধাৰ কৰি হ'লেও আমি এইবাৰ ইলেকশ্যন খেলিম আৰু জিকি দেখুৱাম, আৰু ৰাইজৰ মানে হাৰাচমেণ্ট হ'বলৈ নিদিম। এই ৰাস্তা পদূলি যে বন্ধ হয় সদায় প্ৰতিবাদ চৰ্তিবাদ, সেইচব হ'বলৈ নিদিম। এৰি দিয়া নাই বিজেপিৰ সাংসদ ৰামেশ্বৰ তেলীকো। তেওঁ সাংসদ হ'লে হেনো ৰাইজে তেওঁৰ বাবে অপেক্ষা কৰি থাকিব নালাগে। ৰামেশ্বৰ তেলীতো কৈ দিলে যে বোলে মইতো ইয়াত সাৱাসী, মই লিখি দিয়াটো মই লিখি দিলোঁ, কিন্তু মইতো ইয়াত বিধায়ক নহয়, মইতো অৰুণাচলৰ বিধায়ক হয় বুলি কৈছিলোঁ। মোৰ ফুলৰ লগত গৈছিলোঁ তাৰ ঘৰত, অৰুণাচলৰ এম পি হয় বুলি তেওঁ কৈ দিলে মানে। তেতিয়া মই হাঁহিলোঁ আৰু, মই বোলো আপুনিতো অৰুণাচলৰ এম পি হয়, তেতিয়া আমাৰ নহয় ডিব্ৰুগড় জিলাৰ কি কাম হ'ব। সেইটো কাৰণে আজিলৈকে একো কাম হোৱা নাই। এইটো বাগানৰ মানুহকেইটা যে আমাৰ এতিয়া 2500 টকা দিছে, সেইটোতো 2500 দিলে কি হ'ব, তেতিয়া 4000 টকা ভাঙিছে আমাৰ। কেনেকৈ ভাঙিছে আপুনি গম পাই নাই? বেংকত সদায় গৈছে পইচা সোমালে নেকি, 100 ভাঙিলে, বুঢ়া বুঢ়ী চবৰ হাৰাচমেণ্টহে কৰাইছে। যিটো দিবলৈ হয় চৰকাৰে লগে লগে দি দিলে সেইটো হয়। এওঁৰ সপোন পিছে বহুত। এতিয়া ৰাইজে বা কাক নিৰ্বাচিত কৰে, অহা 11 এপ্ৰিলতহে বন্দী হ'ব এইসকল প্ৰাৰ্থীৰ ভাগ্য। ব্যুৰ' ৰিপৰ্ট, আৰ ভি টিভি।